আমি ইয়াৰ আগৰ ভিডিঅ'টোত কেনেকৈ ক্লাছ ক্ৰিয়েট কৰিম বা তাত কেনেকৈ আমাৰ মেটেৰিয়েলসমূহ দিম ষ্টুডেণ্টক সেই বিষয়ে আমি আলোচনা কৰিছিলোঁ এতিয়া আমি আলোচনা কৰিম আমি কেনেকৈ ষ্টুডেণ্টক এছাইনমেণ্ট দিম বা ক্লাছ ৱৰ্ক দিম কাৰণ যেতিয়া ষ্টুডেণ্ট আপোনাৰ সন্মুখত থাকে আপুনি তেতিয়া লগে লগেই দিব পাৰে ক্লাছ টেষ্ট ল'ব পাৰে বা হোমৱৰ্ক দিব পাৰে কিন্তু গুগল ক্লাছৰুমত সেই ব্যৱস্থাটো আমি কেনেকৈ ল'ম আপোনালোকে চাব যিটো ক্লাছৰ ব'ৰ্ড আছে তাৰ ওপৰতে ক্লাছ ৱৰ্ক আছে এই ক্লাছ ৱৰ্কত আপুনি ক্লিক কৰিব তাৰপাছত ইয়াতে ক্ৰিয়েট বাটন এটা আহিব এই ক্ৰিয়েট বাটনটো ক্লিক কৰিলে আপোনালোকে চাব এছাইনমেণ্ট কুইজ এচাইনমেণ্ট কুৱেশ্যন মেটেৰিয়েল ৰিয়ুজ প'ষ্ট এই ছেগমেণ্টকেইটা আহিব যিহেতু আমি এছাইনমেণ্ট দিয়াটো বা যিকোনো ক্লাছ ৱৰ্ক দিয়াটো অতি গুৰুত্বপূৰ্ণ কিয়নো আমি মেটেৰিয়েল প্ৰভাইড কৰিব পাৰোঁ তেওঁলোকক যিখিনি পঢ়াব লগা বস্তু সেইখিনি দিব পাৰোঁ কিন্তু তেওঁলোকে কিমান দূৰ পঢ়িছে বা কিমানখিনি বুজি পাইছে সেইখিনি জনাৰ উপায় হ'ল আমি তেওঁলোকক কিছুমান ক্লাছৱৰ্ক দিব লাগিব আৰু সেই ক্লাছৱৰ্কৰ জৰিয়তেই আমি গম পাম তেওঁলোকে কিমানখিনি বুজি পাইছে বা ক'ত অসুবিধা ৰৈ গৈছে এতিয়া ক্লাছৱৰ্কত দেখিছোঁ আমি বিভিন্ন ধৰণৰ আপোনাৰ ব্যৱস্থা আছে যেনেকৈ এছাইনমেণ্ট আমি সাধাৰণতে ক্লাছতো এছাইনমেণ্ট দিওঁ যদি ইয়াতে আপুনি এছাইনমেণ্ট দিব বিচাৰে এছাইনমেণ্টত ক্লিক কৰিব ইয়াতে টাইটেল আপুনি এছাইনমেণ্টৰ টাইটেল দিব পাৰে ধৰক মই দিছোঁ ইয়াতে ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্ট এতিয়া ইনষ্ট্ৰাকশ্যন মই দিব পাৰোঁ বেলেগ বেলেগ ধৰণৰ ইনষ্ট্ৰাকশ্যন হ'ব পাৰে মই দিব পাৰোঁ ৰাইট এণ্ড এচি অন ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্ট উইিন টু হাণ্ড্ৰেড ৱৰ্ডছ এতিয়া আপুনি ইয়াতে দিব পাৰে মাৰ্কছৰ কথা পইণ্টছ আছে পইণ্টছ আপুনি হাণ্ড্ৰেড দিব পাৰে বা তাতকৈ কমো দিব পাৰে মই ধৰক ইয়াতে দিছোঁ ফিফটি এতিয়া ডিউ ডেট দিব পাৰে সিহঁতে এছাইনমেণ্টটো কেতিয়া ছাবমিট কৰিব এতিয়া ডিউ ডেট মই ধৰক দিলোঁ থাৰ্ড মে' টাইমটো দিবও পাৰে আপুনি নিদিবও পাৰে ইট ইজ অপশ্যনেল তাৰপিছত টপিক আপুনি দিব পাৰে যিকোনো এটা টপিক ক্ৰিয়েট কৰিব পাৰে ইয়াতে আৰু তাৰপিছত আপুনি এছাইন কৰিব পাৰে ষ্টুডেণ্টক এতিয়া হৈ গ'ল এইটো আহিছে আপুনি যদি ক্লাছত গৈ চাই আপুনি চাব পাৰিব এছাইনমেণ্টটো কেনেকৈ আহিছে এতিয়া চাওক এইটো নিউ এছাইনমেণ্ট এতিয়া ষ্টুডেণ্টে কি কৰিব লাগিব এই নিউ এছাইনমেণ্টত যাব লাগিব আৰু তেওঁলোকে নিজৰ ফাইলসমূহ ইয়াতে এটাচ কৰিব লাগিব তাৰপিছত এই হেণ্ডৰেড ইন বাটনটো ক্লিক কৰিব লাগিব তেওঁলোকে এতিয়া কথা হ'ল যে প্ৰত্যেক ষ্টুডেণ্টে কিন্তু ইয়াতে ৱৰ্ড ফাইল বা তেওঁলোকৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে সাধাৰণতে তেওঁলোকে টাইপ কৰিব নোৱাৰিবও পাৰে তো এটা কাম কৰিব পাৰে ইয়াতে তেওঁলোকক আপুনি কিছুমান তেওঁলোকৰ বহীতে লিখি দিব পাৰে লিখিব দিব পাৰে তেওঁলোকক নিজৰ বহীতে মাক মা বা দেউতাই তেওঁলোকৰ ফটো উঠাই ইয়াতে আপলোড কৰিব পাৰে তেনেকৈও আপুনি কিন্তু এছাইনমেণ্টসমূহ দিব পাৰে ক্লাছ ৱৰ্কত আমি আৰু দেখিছিলোঁ যে ইয়াতে আমাৰ কুইজ এছাইনমেণ্টটো আছে কুইজ এছাইনমেণ্ট চ' কুইজ এছাইনমেণ্টটো আমি ইয়াতে ইউজ কৰিব পাৰোঁ ইয়াতেও আপুনি টাইটেল দিব পাৰে ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্ট ইনষ্ট্ৰাকশ্যন দিব পাৰে প্লিজ চিলেক্ট দ্য ৰাইট অপশ্যন ত' ইয়াতে আপুনি মাল্টিপুল চইচ কুৱেশ্যনো দিব পাৰে বা শ্বৰ্ট কুৱেশ্যনো দিব পাৰে শ্বৰ্ট আনচাৰ কুৱেশ্যনো দিব পাৰে চ' মাল্টিপল চইচ কুৱেশ্যন যদি আমি দিব বিচাৰোঁ ইয়াতে আমি দিব পাৰোঁ যেকোনো নাম এটা দিব পারে মানে ধরক দিল ইয়াতে এম সি কিউ কোয়েশ্চেন আপনি দিব পারে হু ইজ রিগার্ডেড এজ দ্য ফাদার

ইয়াতে আৰু আপুনি অপশ্যন এড কৰিব পাৰে কিন্তু আৰু যদি কৰিব নিবিচাৰে আপুনি ইয়াতে ডিলিট কৰি দিব পাৰে ইয়াতে চাব ইয়াতে কিন্তু আপোনাৰ ইমেজো আপুনি এড কৰিব পাৰে সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সাধাৰণতে আমি কেতিয়াবা কুৱেশ্যন দিব নোৱাৰিবও পাৰোঁ তেতিয়া আমি ধৰক ইমেজ দিব পাৰোঁ আমি ধৰক এনেকুৱা ধৰণৰ কুৱেশ্যন দিব পাৰোঁ তোমালোকে চিলেক্ট কৰাচোন কোনটো কি ফ্রুইট হয় বা এই ফ্লাওয়ার নাম লিখা আমি তেনেকে বিভিন্ন ধরনের কোশ্চেন ইয়াতে এড করবো এই হল এক নম্বর কোশ্চেন আমি দ্বিতীয় কোশ্চেন এই ধরনে এড করব দ্বিতীয় কোশ্চেন ধৰক আমি দিল ক্যাপিটাল

হ'ল আপুনি এনেকৈ কুৱেশ্যনসমূহ ইয়াতে এড কৰি যাব পাৰে আপুনি যিমানখিনি কুৱেশ্যন দিব বিচাৰে এতিয়া আমি ইয়াক ফ'ল্ডাৰ এটাত মুভ কৰিব পাৰোঁ ধৰক মই নতুন ফ'ল্ডাৰ এটা ক্ৰিয়েট কৰিব পাৰোঁ ইয়াতে নাম দিব পাৰে ফ'ল্ডাৰটোত আপোনাৰ ছ' এই ফ'ল্ডাৰটোত আমি এই কুৱেশ্যনটো মুভ কৰিব পাৰোঁ এতিয়া যদি আমি ক্লাছ ৱৰ্কত যাওঁ ইয়াতে আহি গৈছে এই ফৰ্মখন আৰু ইয়াতে আমি মাৰ্কছ দিব পাৰোঁ মাৰ্কছ ধৰক মই ইয়াতে দিছোঁ টুৱেণ্টি মাৰ্কছ ডিউ ডেট আপোনাৰ নিজৰ যেতিয়া সুবিধা হয় মই ধৰক ফ'ৰ্থ মে' দিলোঁ টাইম অপচনেল টপিক আপুনি ইউজ কৰিব পাৰে আৰু এছাইন কৰিব পাৰে আচলতে এছাইন কাৰ কাৰ তাতে যাব যিখিনি ষ্টুডেণ্ট ইয়াতে আপোনাৰ এড হৈ আছে তেওঁলোকৰ তাতে এছাইনমেণ্ট যাব এতিয়া আপুনি চাওঁ ইয়াতে আপোনাৰ ইয়াতে এছাইনমেণ্ট আহি গৈছে আৰু ইয়াতে ষ্টুডেণ্টে কি কৰিব পাৰিব এই ফৰ্মখন খুলি ইয়াতে তেওঁলোকে তেওঁলোকৰ উত্তৰসমূহ ক্লিক কৰি ছাবিট কৰিব পাৰিব তাৰপিছত ক্লাছ ৱৰ্ক আছিলে আমাৰ কুৱেশ্যন আপুনি এটা কুৱেশ্যন ইয়াতে পুট কৰিব পাৰে ধৰক ডিচকাশ্যন যদি গ্ৰুপ ডিচকাশ্যন দিব বিচাৰে তেওঁ ষ্টুডেণ্টছ কেন ৰিপ্লাই টু ইচ আদাৰ তেওঁলোকে নিজেও দিব পাৰে ঠিক তেনেকৈ আপুনি ডিউ ডেট দিব লাগিব মাৰ্কচ দিব লাগিব আপুনি কুৱেশ্যনো দিব পাৰে আৰু মেটেৰিয়েলৰ ক্ষেত্ৰত আপুনি মেটেৰিয়েল মই আগতেও কৈছোঁ যেনেকৈ আমি প'ষ্ট কৰিছিলোঁ তেনেকৈ ইয়াতে মেটেৰিয়েল আমি প'ষ্ট কৰিব পাৰোঁ চ' বিভিন্ন ধৰণৰ ক্লাছ ৱৰ্ক আমি গুগল ক্লাছৰুমৰ জৰিয়তে দিব পাৰোঁ এতিয়া নেক্সট ভিডিঅ'টোত আমি ইভালুৱেশ্যন কেনেকৈ কৰিম এই তেওঁলোকে ক্লাছ ৱৰ্কসমূহ যিটো ছাবমিট কৰিব ষ্টুডেণ্টসকলে সেই ইভালুয়েশ্যন আমি কেনেকৈ কৰিম সেই বিষয়ে আমি আলোচনা কৰিম ধন্যবাদ